মন্দিৰ ওপৰত প্ৰায় 12 কিলোমিটাৰ পথৰ পুনৰনিৰ্মাণ উপস্থিত হৈছে হি চিপাঝাৰ বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক ডক্টৰ পৰমহংস ৰাজবংশী মহোদয়। এই আমাৰ চিনাকি কৰাই দিছোঁ পবিত্ৰ বড়ো মহাশয়, তেখেতৰ খনি ফুলাম গামোচাৰে আদৰণি জনাইছে। আৰু মই মোৰ পৰিচয় বিধায়ক মহোদয়ক মই আমাৰ ফলক উদ্বোচন কৰিবৰ বাবে অনুৰোধ জনাইছোঁ, আৰু তেখেতক সংযোগ কৰিবৰ বাবে মই আমাৰ সমূহ ৰাইজক অনুৰোধ জনাইছোঁ এই শুভ কাৰ্যৰ শুভাৰম্ভ কৰিবৰ বাবে। মই আমাৰ জ্যেষ্ঠ বিধায়ক মহোদয়ক আমি নাৰিকল ভাঙি শুভ কাৰ্যৰ শুভাৰম্ভ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। মই আমাৰ মাজত থকা জ্যেষ্ঠ ব্যক্তি ধৰ্মকান্ত নাথ ডাঙৰীয়াক নাৰিকল ভাঙি এই শুভ কাৰ্যৰ শুভাৰম্ভ কৰিবৰ বাবে অনুৰোধ জনাইছোঁ, আৰু আমাৰ মাজত উপস্থিত থকা বিভিন্ন জ্যেষ্ঠ ব্যক্তিসকলক একেবাৰে কুৰুৱাৰ য'ত নেকি ব্ৰহ্মপুত্ৰ পৰিছে তালৈকে আমাৰ যি পথ মথাউৰি নিৰ্মাণৰ বাবে আমাৰ চৰকাৰে বিহিত অৱস্থা গ্ৰহণ কৰিছে আৰু আজি সেয়া শুভাৰম্ভ হৈছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু আমাৰ যিগৰাকী মন্ত্ৰী পীযূষ হাজৰিকা ডাঙৰীয়া আৰু আটাইৰ লগতে আমাৰ প্ৰথম আমি যেতিয়া নিৰ্বাচিত হৈছিলোঁ তেতিয়াই এই গোটেই পথছোৱা মথাউৰিৰ লগতে আমি যেনে ৰাস্তা হিচাপে নিৰ্মাণ কৰিবলগীয়া হয় তাৰ কাৰণে আমাৰ লোকনিৰ্মাণ বিভাগৰ সৈতে আমি যি আঁচনি প্ৰস্তুত কৰা হৈছিল সেই আঁচনি মৰ্মেই এই কামখিনি ততাতৈয়াকৈ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কথাও দিছিলে। কাৰণ যেতিয়া তেখেত আহিছিল আৰু পীযূষ হাজৰিকা ডাঙৰ যেতিয়া আহিছিল কুৰুৱালে তেতিয়াই তেখেতে সিদ্ধান্তটো ৰাইজক জনাই দিছিল যে এইখিনি কাম আমি কৰিম আৰু কথামতেই কাম আৰু সেইমতে কাম আৰম্ভ হৈছে। আৰু অকল এয়ে নহয় যে আমাৰ সুদীৰ্ঘ আমাৰ একেবাৰে ননৈলৈকে আমাৰ যি নেকি মথাউৰি সেই মথাউৰিও আমাৰ দুয়োটা পাৰেই পুনৰ নিৰ্মাণৰ কাৰণে আৰু ৰাস্তা আৰু মথাউৰি এই দুটা কাম সম্পন্ন হ'বৰ কাৰণে আমাৰ চৰকাৰে যি প্ৰস্তুতি সেই প্ৰস্তুতি আৰম্ভ কৰিছে। আচলতে গুৰুখুটিখনক উদ্দেশ্য কৰিয়েই হয়তো বহু কাম মানে আগবাঢ়ি আছে আৰু সেইবাবেই এই ৰাস্তাটো হোৱাৰ লগে লগে আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে কি যে গুৰুখুটিৰ যিটো বহুমুখী কৃষি প্ৰকল্প সেই প্ৰকল্পৰ এটা নতুন মাত্ৰা পাব।